সভাৰ ছটাকৈ সমষ্টি উপনিৰ্বাচনত শাসক বিৰোধীয়ে কেনেদৰে অৱতীৰ্ণ হ'ব সেই লৈ ইতিমধ্যে আৰম্ভ হৈছে ব্যাপক চৰ্চা। শাসকীয় বিজেপিয়ে ছটা সমষ্টিকে দখল কৰিম বুলি দাবী কৰাৰ বিপৰীতে বিৰোধী কংগ্ৰেছে মহাজোঁটৰ সলনি নিজেই ছটাকৈ সমষ্টিতে প্ৰাৰ্থিত্ব দিব বুলি ঘোষণা কৰিছে। সংগপ্ৰায় বিৰোধীৰ মহাজোঁট, মহাজোঁটৰ পৰা এ আই ইউ ডি এফক খেদাৰ পিছতে অস্তিত্বহীন মহাজোঁট। কি হ'ব উপনিৰ্বাচনত মহাজোঁটৰ ভূমিকা? একলা চলো নীতিরে উপনির্বাচন খেলার ইঙ্গিত এ আই সি সির সাধারণ সম্পাদক তথা অসম প্রদেশ কমিটির তত্ত্বাবধায়ক জিতেন্দ্র সিংর লগতে প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরাইও আগন্তুক পৌর নিগম আর পঞ্চায়েত নির্বাচনত কোনো দলের সঙ্গে মিত্রতা নকরাকৈ প্রতিদ্বন্দ্বিতা করব বলে নতুন দিল্লীত সদরি করে। লগতে আগন্তুক উপনির্বাচনতো কংগ্রেসে অকলে প্রতিদ্বন্দ্বিতা করার বাবে হাইকমান্ডর সঙ্গে আলোচনা চলি আছে বলেও তেওঁ সদরি করে। কোনো কারণত আমি মিউনিসিপালিটি আর এই আপোনাৰ যি পঞ্চায়ত নিৰ্বাচন হ'ব এইবিলাকত আমি কেতিয়াও কোনো কাৰণত আমি এলায়েন্স নকৰোঁ, যোনে হওক যি হওক পৰিণতি। ইপিনে বৰাকত বাহৰ পাতি থকা এ পি চি চিৰ কাৰ্যকৰী সভাপতি কমলাক্ষ দেৱ প্ৰকায়স্থই আসন্ন ছয় সমষ্টিৰ উপ নিৰ্বাচনত কংগ্ৰেছে অকলে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু বুলিও সদৰি কৰে নিউজ আইটিনক। ভাবোঁ যে কংগ্ৰেছৰ যিটো যদি নিজৰ আইডিয়লজি লৈ খেলোঁ তেনেহ'লে অসমৰ ৰাইজে সদায় মানি থাকে, মানে আমাৰ কংগ্ৰেছৰ আইডিয়লজি মানি থাকে, আমি ৰিজাল্টটো পাই থাকোঁ। সেইটো কাৰণে মই ভাবোঁ যদি অকলে খেলিলে নিশ্চয় আমাৰ ভাল ৰিজাল্ট, আমি অগন্তত উপ নিৰ্বাচন হ'ব, এইটো আমাৰ ৰিজাল্টটো ভাল ৰিজাল্টেই হ'ব আৰু। একেদৰে কংগ্ৰেছী সাংসদ প্ৰদ্যুৎ বৰদলৈয়ে বিজেপি বিৰোধী দলৰ সৈতে একেলগে কাম কৰাৰ বাবে আগ্ৰহ প্ৰকাশ কৰে। অৱশ্যে বিজেপিৰ বি টীমৰ পৰা আঁতৰি থাকিব লাগিব বুলি জনাই সাংসদ বৰদলৈয়ে। কংগ্ৰেছ দলত আমি বৰ মুকলি মনেৰে সৈতে বিজেপি বিৰোধী বিশেষকৈ উপ নিৰ্বাচন আমি সকলোৱে মিলি পেলাই প্ৰাৰ্থী দিব বিচাৰোঁ, কিন্তু কোনোবাই বিজেপি দলৰ বি টিম হিচাপে কাম কৰা যদি দল থাকে বা ব্যক্তি থাকে সেইবিলাকৰ পৰা আমি সেইবিলাকৰ সংস্ৰব আমি আঁতৰি থকাই যুগুত বুলি ভাবোঁ আৰু নিজাববীয়া শক্তিত আমি দৰকাৰ হ'লে নিজাববীয়াকৈ প্ৰাৰ্থী দি পেলাই আমি উপ নিৰ্বাচন হ'ব লাগিব। ইতিমধ্যে মহাজোঁটৰ পৰা এ আই ইউ ডি এফক কংগ্ৰেছে আঁতৰাই পঠিওৱা সন্দৰ্ভত আজমলে ক'লে এতিয়া বেছি বিগ হৈ গ'ল বিগ ব্ৰাদাৰ, প্ৰয়োজনীয়তা আছে লৈ কৰা নাই, বিগ ব্ৰাদাৰৰ বিগ হোৱাৰ চান্স আছে, বৰং বিগ ব্ৰাদাৰ যে ডিচিজন ল'ব আমি মানি লওঁ, আমি মানি লৈছোঁ, শেষ হৈ গ'ল। বিৰোধীৰ মাজত এনেদৰে খোৱা কামোৰাত লাগি থকাৰ সময়তে শাসকীয় বিজেপিৰ মন্ত্ৰী পীযুষ হাজৰিকাই দাবী তুলিলে বিৰোধী একত্ৰিত হৈও একো কৰিব নোৱাৰিব, উপ নিৰ্বাচনত ছয়টা সমষ্টিয়ে দখল কৰিব মিত্ৰজোঁটে। মই আকৌ কৈছোঁ, এইবাৰ যোৱাবাৰ অহা নাছিল নেকি, যেতিয়া আমাৰ জেনেৰেল ইলেকশ্যন আছিল ৰাহুল গান্ধী ডাঙৰীয়া প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী অহা নাছিল নেকি? মই সদায় কওঁ শূন্য যোগ কৰিলে শূন্যই, এটা সমষ্টিটো জিকিব নোৱাৰে, এটা সমষ্টিটোতো জিকিব নোৱাৰে, বৰঞ্চ বহু ভোটৰ ব্যৱধানত ছয়টাৰ ছয়টাত জিকিম, একো লাভ নাই, যিমান যি লগ নহওক বিজেপি জিকিম। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত বিজু কুমাৰ ডেকা, নিউজ 18, অসম নৰ্থ ইষ্ট। বঙাইগাঁৱত বৃহৎ পৰিমাণৰ ড্ৰাগছ বিনষ্ট কৰা হৈছে। গাঞ্জা 1483.916 কেজি, কেপচুল 20,146টা, টেবলেট 8,310টা, কফ চিৰাপ 150 বটল, হেৰইন 56.015 গ্ৰাম, নাৰ্কটিক ড্ৰাগছ টেবলেট 112.809 কেজি বিনষ্ট কৰা হৈছে। বিনষ্ট কৰা ড্ৰাগছখিনিৰ মূল্য হ'ব 81,96,100 টকা বুলি জানিব পৰা গৈছে। জিলাখনৰ বিভিন্ন থানা আৰু আদালতৰ মালখানাত জব্দ কৰি ৰখা হৈছিল ড্ৰাগছখিনি। বিভাগীয় নীতি নিয়মৰ মাজেৰে বিয়লি প্ৰায় 4 বজাত জ্বলাই দিয়া হয় ড্ৰাগছখিনি। কাৰ্যসূচীত জিলা আৰক্ষী অধীক্ষক স্বপ্ননীল ডেকা, জিলা যুটীয়া স্বাস্থ্য সঞ্চালক ডক্টৰ নৱনীল ডেকা, উপ আৰক্ষী অধীক্ষক লুগা সোণোৱাল, কাৰ্যবাহী দণ্ডাধীশ উপস্থিত থাকে। অসমৰ আন আন জিলাৰ লগতে নাৰ্কটিক ড্ৰাগছ এণ্ড চাইক'ট্ৰপিক ছাবষ্টেন্স যিখিনি আছে নিচাযুক্ত দ্ৰব্য এইখিনি সময়ে সময়ে সৃষ্টি যেতিয়াই পোৱা গৈছে তাৰ বিৰুদ্ধে অভিযান চলাইছে বঙাইগাঁও জিলা আৰক্ষীয়ে। এই চিজাৰৰ পৰিমাণখিনি থানা আৰু কোৰ্টমালখানা মিলাই গাঞ্জা হ'ল 1483.916 কেজিজ, তাৰ মূল্য হ'ল আজিৰ বজাৰ মূল্য হ'ল 29,67,000 টকা।
ক্যাপসুলৰ পৰিমাণ হল 20,146 আৰু তাৰ বজাৰ মূল্য হল 3,02,190 টকা হেৰোইন 55 কেজি 0.015 গ্ৰামছ এই নাৰ্কটিক ড্ৰাগছ এণ্ড চাইক'ট্ৰপিক ছাবষ্টেন্সৰ বিৰুদ্ধে আৰক্ষীয়ে যিখিনি অভিযান কৰিছে বঙাইগাঁও জিলা আৰক্ষীয়ে 81,96,100 টকাৰ মূল্যৰ সামগ্ৰী আমি ধ্বংস কৰিছোঁ।